এই বাতৰিটো সম্পূৰ্ণ অসত্য, এইটো মনেসজা ভিত্তিহীন বুলি মই ক'ব খোজোঁ। কাৰণ মই ভাবোঁ যে এইটো বিজেপিৰ ফালৰ পৰা কংগ্ৰেছ দলটোক মানে আমাক এনেই আৰু অকণমান শক্তিহীন কৰাৰ কাৰণে এনেকুৱা পৰিকল্পিতভাৱে কিছুমান তেওঁলোকে এজেণ্ডা ঠিক কৰিছে। কাৰণ আমি গমেই নাপালোঁ এনেকুৱা নিউজ এটা আহিল, আমাৰ লগত কোনো ধৰণৰ কথাই হোৱা নাই, আমাৰ এতিয়ালৈকে কেণ্ডিডেট ফাইনেলে হোৱা নাই। গতিকে আমি কংগ্ৰেছ দলৰ একনিষ্ঠ কৰ্মী, এতিয়া হাইকমাণ্ডে সকলো দিশ চালি জাৰি চাই যাক প্ৰাৰ্থিত্ব দিয়ে আমি তেখেতৰ তেওঁৰ লগতেই থাকিম। গতিকে এনেকুৱা কোনো ধৰণৰ কথা চিন্তাও কৰা নাই বা এনেকুৱা কথা কোনো প্ৰাসংগিকতাও নাই যে অমুকক কেণ্ডিডেট দিলে আমি আছোঁ, অমুকক কেণ্ডিডেট দিলে আমি নাই, এই ধৰণৰ কথা আহিব নোৱাৰে। চাওক, আমাৰ যিকেইজন দাবীদাৰ আছে, মই ভাবোঁ যে এই দাবীদাৰ কেইজনৰ মাজত কাৰ জিকাৰ পচিবিলিটি আটাইতকৈ বেছি এই কথাটো খুব পুংখানুপুংখভাৱে আমাৰ হাইকমাণ্ডে এই কথাবিলাকৰ বিচাৰ কৰিব। একেবাৰে বুথ কংগ্ৰেছৰ পৰা মণ্ডল কংগ্ৰেছ, ব্লক কংগ্ৰেছ, জিলা কংগ্ৰেছ, আমাৰ বিধায়ক, প্ৰাক্তন বিধায়ক, সাংসদ, প্ৰাক্তন সকলোৰে মতামত ল'ব সময়ত, আৰু ইতিমধ্যেও কেইবাটাও ছাৰ্ভে হোৱা বুলিও আমি অৱগত। গতিকে ডেফিনেটলি যাৰ জিকাৰ চান্স অত্যন্ত বেছি তেওঁকে প্ৰাৰ্থিত্ব দিব। আৰু আমি সেইকাৰণে এইবাৰ মনে প্ৰাণে বিচাৰিছোঁ যে ধুবুৰীৰ পৰা আমাৰ দলৰ এজন সাংসদ আমি নিৰ্বাচিত কৰিম। আৰু এই কথাটোতেই মই ভাবোঁ যে UDFৰ লগতে BJPও আৰু বেছি শংকিত হৈছে, কাৰণ UDFটো নাথাকিলে BJPৰ তেওঁলোকৰ এজেণ্ডাটো চলাই নিয়াৰ কাৰণে তেওঁলোকৰ অসুবিধা হয়। গতিকে শাসক পক্ষৰ কাৰণে BJP জীয়াই থকাটো তেওঁলোকৰ কাৰণে জৰুৰী, আৰু মই ভাবোঁ সেইকাৰণে শাসক পক্ষৰ ফালৰ পৰা এনেকুৱা ধৰণৰ ষড়যন্ত্ৰ ষ্টাৰ্ট হৈছে আমাৰ দলটোক শক্তিহীন কৰাৰ কাৰণে। আৰু এই কথাটো ৰাইজে বুজি পাব ডেফিনেটলি। আৰু আমি ভাবোঁ যে এইবাৰ এই ধৰণৰ কোনো ষড়যন্ত্ৰই কাম নিদিব, আৰু এইবাৰ আমাৰ ধুবুৰীৰ পৰা আমাৰ দলৰ এজন সাংসদ আমি পাম। এই বাতৰিটো সম্পূৰ্ণ অসত্য, এইটো মনেসজা ভিত্তিহীন বুলি মই ক'ব খোজোঁ। কাৰণ মই ভাবোঁ যে এইটো BJPৰ ফালৰ পৰা কংগ্ৰেছ দলটোক মানে আমাক এনেই আৰু অকণমান শক্তিহীন কৰাৰ কাৰণে এনেকুৱা পৰিকল্পিতভাৱে কিছুমান তেওঁলোকে এজেণ্ডা ঠিক কৰিছে। কাৰণ আমি গমেই নাপালোঁ এনেকুৱা নিউজ এটা আহিল, আমাৰ লগত কোনো ধৰণৰ কথাই হোৱা নাই, আমাৰ এতিয়ালৈকে কেণ্ডিডেট ফাইনেলে হোৱা নাই। গতিকে আমি কংগ্ৰেছ দলৰ একনিষ্ঠ কৰ্মী, এতিয়া হাইকমাণ্ডে সকলো দিশ চালি জাৰি চাই যাক প্ৰাৰ্থিত্ব দিয়ে আমি তেখেতৰ তেওঁৰ লগতেই থাকিম। গতিকে এনেকুৱা কোনো ধৰণৰ কথা চিন্তাও কৰা নাই বা এনেকুৱা কথা কোনো প্ৰাসংগিকতাও নাই যে অমুকক কেণ্ডিডেট দিলে আমি আছোঁ, অমুকক কেণ্ডিডেট দিলে আমি নাই, এই ধৰণৰ কথা আহিব নোৱাৰে। চাওক, আমাৰ যিকেইজন দাবীদাৰ আছে, মই ভাবোঁ যে এই দাবীদাৰ কেইজনৰ মাজত কাৰ জিকাৰ পচিবিলিটি আটাইতকৈ বেছি এই কথাটো খুব পুংখানুপুংখভাৱে আমাৰ হাইকমাণ্ডে এই কথাবিলাকৰ বিচাৰ কৰিব। একেবাৰে বুথ কংগ্ৰেছৰ পৰা মণ্ডল কংগ্ৰেছ, ব্লক কংগ্ৰেছ, জিলা কংগ্ৰেছ, আমাৰ বিধায়ক, প্ৰাক্তন বিধায়ক, সাংসদ, প্ৰাক্তন সকলোৰে মতামত ল'ব সময়ত, আৰু ইতিমধ্যেও কেইবাটাও ছাৰ্ভে হোৱা বুলিও আমি অৱগত। গতিকে ডেফিনেটলি যাৰ জিকাৰ চান্স অত্যন্ত বেছি তেওঁকে প্ৰাৰ্থিত্ব দিব। আৰু আমি সেইকাৰণে এইবাৰ মনে প্ৰাণে বিচাৰিছোঁ যে ধুবুৰীৰ পৰা আমাৰ দলৰ এজন সাংসদ আমি নিৰ্বাচিত কৰিম। আৰু এই কথাটোতেই মই ভাবোঁ যে UDFৰ লগতে BJPও আৰু বেছি শংকিত হৈছে, কাৰণ UDFটো নাথাকিলে BJPৰ তেওঁলোকৰ এজেণ্ডাটো চলাই নিয়াৰ কাৰণে তেওঁলোকৰ অসুবিধা হয়। গতিকে শাসক পক্ষৰ কাৰণে BJP জীয়াই থকাটো তেওঁলোকৰ কাৰণে জৰুৰী, আৰু মই ভাবোঁ সেইকাৰণে শাসক পক্ষৰ ফালৰ পৰা এনেকুৱা ধৰণৰ ষড়যন্ত্ৰ ষ্টাৰ্ট হৈছে আমাৰ দলটোক শক্তিহীন কৰাৰ কাৰণে। আৰু এই কথাটো ৰাইজে বুজি পাব ডেফিনেটলি। আৰু আমি ভাবোঁ যে এইবাৰ এই ধৰণৰ কোনো ষড়যন্ত্ৰই কাম নিদিব, আৰু এইবাৰ আমাৰ ধুবুৰীৰ পৰা আমাৰ দলৰ এজন সাংসদ আমি পাম।